এই আকাশ বৰ বিশাল, এই পথাৰ বৰ ৰখাল। সঁচাকৈয়ে যন্তদাই গোৱা এটি গীতলৈ আমাৰ সকলোৰে মনত পৰি যায় আকাশখন দেখিলে, নহয় জানো? ইমান ধুনীয়া লাগিছে আকাশখন, দেখিলে চাই থাকিব মন যায়। এয়া হৈছে আজিৰ ৰাতিপুৱাৰ 4:30 বজাৰ এটা ভিডিঅ'। ইয়াৰ আগৰ ভিডিঅ'ত মই আপোনালোকক দিছিলোঁ যে মই অকলশৰে আছোঁ, সেইটো কাৰণে ৰাতি ভালদৰে টোপনি অহা নাই আৰু ৰাতিপুৱাই বহুত ৰাতিপুৱাই সাৰি পালোঁ, আৰু সেইকাৰণে ভাবিলোঁ যে আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাই থৈ দিওঁ। আৰু এয়া হৈছে মোৰ অলপ দেৰি পিছতে মই একাপ চাহ বনাই ল'লোঁ, ধুনীয়াকৈ চাহকাপ উতলিবলৈ দিছোঁ। গৰম গৰম কাঢ়া একাপ চাহ নাখালে কেনেকুৱা হ'ব, নহয় জানো? ৰাতিপুৱা ৰাতিপুৱা সেইটো কাৰণে চাহকাপ বনাই লৈছোঁ, আৰু চাহৰ লগত খাব পৰাকৈ মই আজি চুজি বনাই লৈছোঁ। আৰু চুজিখিনি সকলোৱে বনাবলৈ জানে, কিন্তু মই যিহেতু ৰাতিপুৱাৰ পৰা ভিডিঅ'টো কৰিছোঁ, সেইটো কাৰণে আপোনালোকৰ আগত ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ। আৰু চুজিখিনি মই ৰিফাইণ্ড তেলেৰে ভাজিছোঁ, ইয়াৰ পিছতে মই ঘি এড কৰোঁ, আৰু এইখিনি বনোৱা হৈছে গাখীৰেৰে, আৰু লাষ্টত মই অলপমান ঘি দি দিওঁ, আপোনালোকক দেখুওৱা নহ'ল। আৰু এনেকৈ চুজি চাহ একাপ খাই ল'লোঁ, শহুৰকো দিলোঁ। আৰু এইখিনি বনাবলৈ মানে ইয়াৰ পিছতে মই বনাবলৈ লৈছোঁ সৰু সৰু বুট, আৰু সৰু সৰু বুটখিনি বনাবলৈ বুটখিনি আগতে তিয়াই থ'ব লাগিব, গতিকে ৰাতিতে তিয়াই থৈছিলোঁ আৰু বইল কৰি লৈ ল'লোঁ। আৰু এইখিনি বনাবলৈ লৈছোঁ মই নৰসিংহ পাত, আজি নৰসিংহ পাতেৰে সৰু সৰু বুট বনাম। নহৰু লৈছোঁ আৰু এইখিনি মই মিক্সিত এতিয়া গুড়ি কৰি ল'ম। আৰু কেৰাহী এটা তুলি দিছোঁ, কেৰাহীটো ইগনোৰ কৰিব, মই ভাতকেৰেলা আগতে ভাজি লৈছোঁ। আৰু ইয়াতে মই দি ল'ম পাঁচফোৰণ, শুকান জলকীয়া আৰু তেজপাত। ইয়াৰ পিছত দি ল'লোঁ মই পিঁয়াজ এটা সৰু সৰুকৈ কাটি ভাজি লৈছোঁ। আৰু এইখিনি ভাজি হোৱাৰ পিছতে মানে অলপ ৰঙচুৱা কৰি তাৰপিছতে বুটখিনি মই এড কৰিছোঁ, বইল কৰি থোৱা বুটখিনি। আৰু বুটখিনি দি মই সোৱাদ অনুযায়ী নিমখ দি ল'ম, আৰু আজি হালধি মই কেঁচা হালধিৰে বনাম, যিহেতু কেঁচা হালধিৰ বহুত গুণ আছে আপোনালোক সকলোৱে জানে, আৰু নৰসিংহ পাতৰো যিহেতু বহুত গুণ আছে, সেইটো কাৰণে মই আজি কেঁচা হালধি লৈছোঁ। আৰু এনেকৈ মই ভেদাইলতা বনাওঁ কেঁচা হালধিৰে, ভেদাইলতা, নৰসিংহ পাত, মানিমুনিৰ পাত, এনেকৈ মই সহায়ক বনাই দিওঁ। আৰু এয়া মই অলপমান বুট ৰাখি লৈছোঁ ছোৱালীৰ কাৰণে, আৰু নৰসিংহ পাতখিনি মই চেকি লৈছোঁ যিহেতু অলপমান পুৰ ধৰণৰো পাত আছিলে, আৰু হালধিখিনি মই গুড়ি কৰি তাতে জিৰা মছলা এড কৰিছোঁ। আজি মই বেলেগ মছলা এড নকৰোঁ যিহেতু দুয়োটা পাত বা হালধিৰে গুণ সমৃদ্ধ হয়, সেইকাৰণে আজি মই বেলেগ মছলা এড নকৰোঁ। আৰু এইখিনি মই মানে পানীখিনি দি এয়া মই শুকাবলৈ দিম, আৰু এয়া দেখিছেনে ধুনীয়াকৈ মোৰ পানীখিনি শুকাই আহিলে, আৰু ইতিমধ্যে মোৰ হালধিৰো গোন্ধটো অলপমান মানে গোন্ধটো গুচি গ'ল, গতিকে এনেকৈ মোৰ প্ৰায় হৈয়ে গ'ল। আৰু আপোনালোকক মই প্লেটিং কৰি দেখুৱাই আছোঁ। হেল্ল' এভৰিৱান, নতুন এটা ভিডিঅ'লৈ মই মঞ্জুৰী আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ, আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু আমি আছোঁ। আৰু মই আহিলোঁ ইয়াৰ ৰেষ্টুৰেণ্টলৈ আবেলি সময়ত। ইয়াৰ আগতে আপোনালোকক এটা মই ভিডিঅ' আগবঢ়াইছিলোঁ অলপমান এই ৰেষ্টুৰেণ্টখনৰ পৰাই, আৰু সুধিছিলোঁ বা কমেণ্ট কৰিব জনাইছিলোঁ যে ৰেষ্টুৰেণ্টখনৰ নাম কি, কিন্তু কোনেও কমেণ্টত নিলিখিলে ৰেষ্টুৰেণ্টখনৰ নাম। আজি মই আপোনালোকক মই জনাই দিছোঁ, যিসকলে নতুন ভিউৱাৰ্ছ হয় মোৰ তেওঁলোকৰ কাৰণে ভিডিঅ'টো আগবঢ়ালোঁ। এইখন ৰেষ্টুৰেণ্টৰ নাম হৈছে নন্দিনী ৰেষ্টুৰেণ্ট, আৰু বঙাইগাঁৱৰে AOC ৰোডত থকা এখন ৰেষ্টুৰেণ্ট। এবছৰ আগতে জুবিনদাই এইখন
ৰেষ্টুৰেণ্টতে বহি চাহ খাইছিল আৰু হোটেলখনতো থাকিছিল। আৰু সেইটো সুযোগতে ময়ো তেওঁৰ লগত এখন ফটো উঠিছিলোঁ, ভিডিঅ' এটা বনাইছিলোঁ অলপ সময়ৰ কাৰণে, যিটো মোৰ ভূয়সী দাসৰ নামত আজিও আছে। গতিকে আপোনালোকেও ভিডিঅ'টো পাৰিলে চাবচোন। আৰু এয়া মই দুখনমান মানে ফটো আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ জুবিনদাৰ লগত। আৰু জুবিনদাই মানে অসমীয়া খাদ্য মানে কেনেকুৱা ধৰণৰ খাদ্য ভাল পায় এইটো কৈ দিছিল তেওঁ। হেল্ল' এভৰিওৱান, গুড ইভিনিং। আবেলি সময়ত আহিলোঁ অলপমান ৰেষ্টুৰেণ্টলৈ, ষ্টাৰ নাই যিহেতু আজি, মানে মই ৰেষ্টুৰেণ্ট যিহেতু আহিবলৈ সেইকাৰণে আহিলোঁ অলপ সময়। যামেই এতিয়া, ঘৰত আছে, সৰু অকলে আছে, আৰু গৈ পেলাই কিবা বনাব লাগিব, গতিকে চাই দিম। হেল্ল' এভৰিওৱান, ঘৰলৈ আহি পালোঁ আৰু আহি পাইয়ে এতিয়া পাকঘৰলৈ যাওঁ, অলপমান ৰাতিৰ খোৱা লোৱাৰ ব্যৱস্থা কৰোঁ সৰুৰ কাৰণে। আৰু কালিৰ দিনটো ধুনীয়াকৈ পাৰ কৰিলোঁ, আজি কেনেকৈ পাৰ কৰোঁ নাজানো। আজি আহি পোৱা নাই মিষ্টাৰ আৰু ছোৱালী, গতিকে আপোনালোকে চাই থাকক আৰু আপোনালোকৰ লগতেই মই আজিৰ ৰাতিটো পাৰ কৰিব লাগিব নিশ্চয়। গতিকে আপোনালোকে কানেক্ট হৈ থাকিব মোৰ লগত, ঠিক আছে। ৰাতি বনাই আছোঁ মই বিট, ৰুকি পেলাই ভাজি কৰি আছোঁ। আৰু খাই লৈ আপোনালোকৰ কাৰণে সৰুকৈ এটা ভিডিঅ' আগবঢ়ালোঁ। আৰু আপোনালোকে আজিৰ এয়া ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয়কৈ কমেণ্ট কৰি জনাব। আৰু যিসকলে মোৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকক মই অনুৰোধ জনাইছোঁ, তেওঁলোকে যাতে ছাবস্ক্ৰাইব কৰি দিয়ে আৰু কাষতে থকা বেল আইকনটো অল কৰি দিয়ে, যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ ন'টিফিকেশ্যন পাই থাকে। আৰু পুনৰ আহিম নতুন এটা ভিডিঅ'লৈ। আৰু ভিডিঅ'টো প্ৰথমৰ পৰাই কৈ লৈছোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।